2021 বৰ্ষত যিসকল ছাত্ৰ-ছাত্ৰীয়ে শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ অধীনত বিএছচি নার্সিং আৰু ডিফাৰ্ম কোর্সৰ কমন এন্ট্ৰেন্স এক্সামিনেশ্যন চমুকৈ CEW পৰীক্ষা দিছিল, সেইসকল ছাত্ৰ-ছাত্ৰীয়ে জানিব বিচাৰিছে যে ফলাফল অৰ্থাৎ ৰিজাল্ট কেতিয়া ঘোষণা কৰিব বিএছচি নার্সিং আৰু ডিফাৰ্ম কোর্সৰ এন্ট্ৰেন্স পৰীক্ষাৰ। আৰু বহুতে জানিব বিচাৰিছে যে এডমিশ্যন লোৱাৰ সময়ত কিমান টকা এডমিশ্যন ফি ল'ব, বহুতেই কমেণ্টছ কৰিছে বা জানিব বিচাৰিছে। আৰু 2021 বৰ্ষৰ বিএছচি নার্সিং আৰু ডিফাৰ্ম কোর্সৰ এতিয়ালৈকে ফলাফল ঘোষণা কৰা নাই, কাৰণ বৰ্তমান DME পেৰামেডিকেল কোর্সৰ কাউন্সিলিং হ'ব। এই ডিচেম্বৰ মাহত পেৰামেডিকেল কোর্সৰ কাউন্সিলিং হ'ব DME-ত। আৰু কেণ্ডিডেটৰ নেক্সট প্ৰচেছ হ'ব, যিসকলে বিএছচি নার্সিং আৰু ডিফাৰ্ম কোর্সত এপ্লাই কৰিছিল আৰু এণ্ট্ৰেন্স পৰীক্ষা দিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ নেক্সট প্ৰচেছ হ'ব মেৰিট লিষ্ট প্ৰকাশ কৰিব। ৰেংক ৱাইজ লগত ৰোল নম্বৰ থাকিব কেণ্ডিডেটৰ। যেতিয়া এই লিষ্ট প্ৰকাশ কৰিব শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিয়ে, তাৰপিছত DME প্ৰকাশ কৰিব কাউন্সিলিঙৰ ডেট, সময় আৰু ক'ত যাব লাগিব, কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব, এইখিনিয়ে DME প্ৰকাশ কৰিব। তাৰপিছত কেণ্ডিডেটৰ কাউন্সিলিং হোৱাৰ পিছত ছিলেকশ্যন হ'লে কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব। এইটো হ'ল 2020 বৰ্ষৰ লিষ্ট, এইটো হ'ল বিএছচি নার্সিং কোর্সৰ। বহুত কেণ্ডিডেটৰ লিষ্টত ৰেংক ৱাইজ ৰোল নম্বৰ আহিছে, কিন্তু এডমিশ্যন মাত্ৰ 180 কেণ্ডিডেট এডমিশ্যন পায়, কাৰণ টোটেল ছিট আছে 180 বিএছচি নার্সিং কোর্সৰ। ইয়াতে চালক 2020 বৰ্ষত ৰেংক কিমানলৈ আহিছিল ইয়াতে চাই লওক বিএছচি নার্সিঙৰ ৰেংক 3907 ৰেংকলৈ আহিছিল অনৰ পৰা, তাৰ ভিতৰত মাত্ৰ এডমিশ্যন পাইছে 180। কোনটো কলেজত কিমান ছিট আছে অলৰেডি আগৰ এটা ভিডিঅ'ত কেণ্ডিডেটক জনাই দিয়া হৈছিল। এতিয়া কেণ্ডিডেটৰ কাম কৰিব লাগিব, যিসকল কেণ্ডিডেট ৰিজাৰ্ভেশ্যন কোটাত এপ্লাই কৰিছে এইখিনি ডকুমেণ্টছ ৰেডি ৰাখক, PRC এইটো ইম্পৰ্টেণ্ট হয়, PRC ৰেডি ৰাখক। তাৰপিছত কেণ্ডিডেটৰ যিসকল কেণ্ডিডেট EWS কেটেগৰীত এপ্লাই কৰিছে EWS চাৰ্টিফিকেট ৰেডি ৰাখক, আৰু যিসকলে ফিজিকেল হেণ্ডিকেপ কোটাত বা ছৰ এৰিয়াত এপ্লাই কৰিছে সেইমতে ডকুমেণ্টছখিনি ৰেডি ৰাখক। আৰু আপডেট আহিলেই, ফলাফল অৰ্থাৎ লিষ্ট আহিলেই কেণ্ডিডেটক জনাই দিয়া হ'ব, এতিয়া ডকুমেণ্টছখিনি ৰেডি ৰাখক। আৰু বহুতে কৈছে যে খৰচ কিমান হয় বা এডমিশ্যন ফি কিমান। বিএছচি নার্সিঙৰ এডমিশ্যন ফি কেণ্ডিডেটৰ 10-15 হাজাৰ ভিতৰতে হ'ব লাগে, কাৰণ এইবিলাক চৰকাৰী কোৰ্চ হয়। তাৰপিছত মাহিলী এটা খৰচ হ'ব, মেছ ডিউজ দিব লাগে, চৰকাৰী হোষ্টেলত থাকিলে খোৱাৰ খৰচটো লয়, হোষ্টেল চাৰ্জ নলয়, মেছ ডিউজটো লয়। এইটো চৰকাৰী কোৰ্চ হয়, বহুত টকা খৰচ নাযায়, বহুত কম খৰচতে এই কোৰ্চ কমপ্লিট কৰিব পাৰিব বিএছচি নার্সিং আৰু ডিফাৰ্ম কোৰ্চ। যদি কিবা আপডেট আহি যায় কেণ্ডিডেটক অতি সোনকালে জনাই দিয়া হ'ব। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।